প্ৰদেশ কংগ্ৰেছত অব্যাহত সভাপতি কেন্দ্ৰিক শীতল যুঁজ ভূপেন বৰা আৰু গৌৰৱ গগৈৰ মাজত সভাপতিৰ আসনক লৈ তনাজোৰা নতুন দিল্লীত বাহৰ ভূপেন বৰা সহ কেইবাগৰাকী নেতাৰ হাইকমাণ্ডক সাক্ষাতৰ বাবে দিল্লীলৈ ভূপেন বৰা পন্থী উপ নিৰ্বাচনৰ প্ৰাক্ষণত তীব্ৰতৰ হৈছে সভাপতিৰ আসনৰ যুঁজ আমি এই মুহূৰ্তত পুনৰবাৰ দৰ্শকসকলক জনাইছো এপিচিচিৰ ভিতৰচৰত আচলতে কি চলিছে তাক লৈ বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈ থকাৰ সময়তে প্ৰদেশ কংগ্ৰেছত অব্যাহত আছে সভাপতি কেন্দ্ৰিক শীতল যুঁজ ভূপেন বৰা আৰু গৌৰৱ গগৈৰ মাজত সভাপতিৰ আসনক লৈ তনাজোৰা নতুন দিল্লীত বাহৰ পাতিছে ভূপেন বৰা সহ কেইবাগৰাকী নেতাই হাইকমাণ্ডক সাক্ষাতৰ বাবে দিল্লীলৈ ভূপেন বৰা পন্থী উপ নিৰ্বাচনৰ প্ৰাক্ষণত তীব্ৰতৰ হৈ উঠিছে সভাপতিৰ আসনৰ যুঁজ আৰু এই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে আমি ফোনলাইন যোগে সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক অমৰেন্দ্ৰ ডেকা আমাৰ সৈতে আছে অমৰেন্দ্ৰ ডেকা এপিচিচিৰ ভিতৰচৰত আচলতে কি চলিছে তাক লৈ বিভিন্ন সময়ত বিভিন্ন প্ৰশ্ন উত্থাপন হৈ থাকে আৰু বিশেষকৈ দেখিবলৈ পোৱা গৈছিল মুখ্যমন্ত্ৰী কোন হ'ব তাক লৈও কংগ্ৰেছৰ মাজত আচলতে তনাজোৰা চলি আছিল আৰু তাৰ পাছত এতিয়া দেখিবলৈ পোৱা গৈছে সভাপতিৰ আসনক লৈ তনাজোৰা চলিছে বুলি চৰ্চা চলিছে সবিশেষ কি জনাব হয় স্যার গোটেই ঘটনাক্রমটো যদি আপনাদের লক্ষ্য করে তেতিয়াহলে দেখা যাব যে লোকসভা নির্বাচনের পিছরে পড়ায় অসমত এই যে শীতল যুদ্ধ সেই শীতল যুদ্ধর প্রসঙ্গটো আহিছে বা সূচনা হৈছে অসমত দেখা গৈছে লোকসভা নির্বাচনের ঠিক পিছরে পড়ায় গৌরব গগৈক কেন্দ্র করে এটা লবি তেওঁলোকে অতি সরব হয়ে উঠিছে আর তেওঁলোকৰ মূল লক্ষ্যটোৱে হৈছে প্রদেশ কংগ্রেসত যে ধরনের চলি আছে সেই প্রদেশ কংগ্রেসত চলি থাকা বা সভাপতি পরিবর্তনের কথা তেওঁলোকে উল্লেখ করেছে ইয়ার পূর্বে দেখা গৈছিল যে ভূপেন বৰা সভাপতি পদৰ পৰা অপসারণ করব লাগে বুলি দাবি তুলি একাংশ বিধায়কে তেওঁলোকে স্বাক্ষর অভিযান চলাইছিল আর সেই স্বাক্ষর অভিযান চলোৱাৰ পিছতে তেওঁলোকে হাইকমাণ্ডলৈ পঠিওৱাৰ কথা কৈছিল কিন্তু তার পরবর্তী সময়ত দেখা গৈছিল যে হাইকমাণ্ডে এই গোটেই কথাখিনি এক প্রকার নচ্ছাত কৰিছিল চৰাইদেউত যেতিয়া তেওঁলোকৰ বর্ধিত কার্যনির্বাহক অনুষ্ঠিত হৈছিল তেতিয়া এক প্রকার স্পষ্ট করে দিছিল জিতেন্দ্র সিং প্রদেশ কংগ্রেসের তত্ত্বাবধায়ক তথা AICCর সাধারণ সম্পাদক স্পষ্টকে কৈছিল যে এতিয়া মুখ্যমন্ত্রীর কথা অহা নাই এতিয়াই নেতা পরিবর্তনের কথা অহা নাই গতিকে এনে ধরনের কথা স্পষ্টকে কৈ দিছিল কিন্তু তার পিছতো দেখা গৈছিল সক্রিয়ভাবে প্রদেশ কংগ্রেসত লবি কেন্দ্রিক রাজনীতি চলি আছে আর বিশেষকৈ লোকসভা নির্বাচনত যেতিয়া তেওঁলোকে অকমান ভাল ফলাফল দেখুৱালে 2014 চনৰ পৰা আজিলৈকে কংগ্ৰেছে আচলতে অসমত নিৰ্বাচনত পৰাজিত হৈয়ে আছে কিন্তু বিগত লোকসভা নিৰ্বাচনত সামান্য উন্নত প্ৰদৰ্শন কৰাৰ লগে লগে তেওঁলোকৰ ভিতৰত থকা এই পুৰণি বেমাৰে উগ দিছে তেওঁলোকৰ মাজত লবি কেন্দ্ৰিক ৰাজনীতি পুনৰ সক্ৰিয় হৈ উঠিছে এতিয়া শেহতীয়াকৈ হাৰিয়ানা নিৰ্বাচনৰ প্ৰসংগ তুলি দেৱব্ৰত শইকীয়াই স্পষ্টকৈ মন্তব্য কৰিছে যে হাৰিয়ানাৰ পৰা শিক্ষা ল'লে ভাল হাৰিয়ানাত কি হৈছিলে হাৰিয়ানাত সকলোৱে নিশ্চিত আছিলে যে এইবাৰ কংগ্ৰেছৰ চৰকাৰ আহিব হাৰিয়ানাত এক প্ৰকাৰ এইবাৰ সকলোৱে ধৰি লৈছিল কি এক্সিট পল কি সাধাৰণ সাংবাদিকৰ সমীক্ষা সকলোৱে কৈছিলে যে কংগ্ৰেছৰ চৰকাৰ গঠন হ'বলৈ গৈ আছে ভূপিন্দৰ সিং হুদাৰ নেতৃত্বত চৰকাৰ গঠন কৰিব কংগ্ৰেছে আৰু ইয়াৰ পিছতেই ভূপিন্দৰ সিং হুদাক হাৰিয়ানাত কংগ্ৰেছ দলতকৈ যেন ডাঙৰ লাৰ্জাৰ দেন দ্য পাৰ্টি লাৰ্জাৰ দেন দ্য পাৰ্টি হিচাপে তেওঁৰ ইমেজটো গঢ়ি তুলিলে আৰু ইয়ে কাল হ'ল দেখা গ'ল যে হাৰিয়ানাত কংগ্ৰেছে চৰকাৰ গঠন কৰিব নোৱাৰিলে তৃতীয়বাৰৰ ক্ৰমাগতভাৱে মুখ থেকেচা খালে ইয়াৰ পিছতেই ৰাহুল গান্ধীয়েও মন্তব্য কৰিছিল যে ৰাহুল গান্ধীয়ে এই মন্তব্য কৰি কৈছে যে লাৰ্জাৰ দেন দ্য পাৰ্টি হোৱাৰ যি প্ৰৱণতা সেই প্ৰৱণতাই হাৰিয়ানাত কংগ্ৰেছক ডুবাইছে ইয়াৰ পিছতো কিন্তু কংগ্ৰেছ থমকি ৰোৱা নাই প্ৰদেশ কংগ্ৰেছতে শিক্ষা লোৱাৰ যিটো পৰিৱেশ সেই পৰিৱেশটো সূচনা হোৱা নাই ইয়াত এতিয়াও পৃথকে পৃথকে লবি কেন্দ্ৰিক ৰাজনীতি আগবঢ়াই নি আছে শিবিৰে শিবিৰে কোন মুখ্যমন্ত্ৰী হ'ব তাৰ অংক এতিয়াৰ পৰাই গছ কঁঠাল উঠক তেল নৌখাও তে চেলবেল এই সদৃশ তেওঁলোকে পৰিস্থিতি সূচনা কৰি এতিয়াৰ পৰা মুখ্যমন্ত্ৰীৰ দৌৰ আৰম্ভ কৰিছে যিহেতু গৌৰৱ গগৈৰ পন্থীসকলে ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক অপসাৰণ কৰিব বুলি লাগে বুলি দাবী তুলিছে আমাৰ হাতত এতিয়া খবৰ আহিছে যে দিল্লীত ইতিমধ্যে বাহৰ পৰ পাতিছে একাংশ কংগ্ৰেছ কৰ্মী নেতাই আৰু APCCৰ কেইবাগৰাকীও সম্পাদক উপস্থিত আছে তেওঁলোকে দাবী তুলিছে হাইকমাণ্ডক আজি সাক্ষাৎ কৰাৰ কথা যে নিৰ্বাচন পৰ্যন্ত 2026ৰ বিধানসভা নিৰ্বাচন পৰ্যন্ত ভূপেন বৰাকে প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদত বাহাল ৰাখিব লাগে তেওঁলোকে যুক্তি লৈ গৈ হাইকমাণ্ডক আজি সাক্ষাৎ কৰিব কিছু সময় পিছতে হয়তো হাইকমাণ্ডক সাক্ষাৎ কৰিব আমাৰ হাতত নিৰ্দিষ্ট নেতা কোন কোন আছে এতিয়া স্পষ্টকৈ ক'ব পৰা নাই কিন্তু 20জনতকৈ অধিক নেতা যে আছে সেই কথাখিনি আমি স্পষ্ট আৰু ইয়াত সাধাৰণ সম্পাদক কেইবাগৰাকীও আছে এই সাধাৰণ সম্পাদকসকলে APCCৰ সাধাৰণ সম্পাদকসকলে আজি কংগ্ৰেছ হাইকমাণ্ডক সাক্ষাৎ কৰিব আৰু হাইকমাণ্ডক সাক্ষাৎ কৰি দাবী তুলিব যে ভূপেন বৰাকে 2026 পৰ্যন্ত বিধানসভা নিৰ্বাচন পৰ্যন্ত সভাপতি পদত বাহাল ৰাখিব লাগে এই কথাখিনিয়ে আচলতে প্ৰদেশ কংগ্ৰেছৰ ভিতৰ চৰাত যে লবি কেন্দ্ৰিক ৰাজনীতি সভাপতি কেন্দ্ৰিক ৰাজনীতি তীব্ৰ হৈ উঠিছে বা ইয়াৰ মাজতে বিষম বা বিষুদগাৰ তীব্ৰ হৈ উঠিছে সেই কথাখিনি স্পষ্ট হৈ পৰে
হয় অমরেন্দ্র ডেকা আপনাকে এই মুহূর্তে ধন্যবাদ জ্ঞাপন করছো আপনি শেহতীয়া খবর জানার বাবে।